নমস্কাৰ বন্ধুসকল ক্ৰিকেট গুৰু অসমলৈ স্বাগতম আৰু আজিৰ যিটো ভিডিঅ' সেইটো কোনো ক্ৰিকেটৰ ওপৰত নহয় মোৰ ওপৰত সাধাৰণতে কিউ এন এ বহুতে সুধি আছিলে ঘৰ ক'ত কি কথা এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন সুধি আছিলে আৰু মই ভাবিলোঁ যে এই প্ৰশ্নবিলাকৰ উত্তৰ এটা কিউ এন এ ভিডিঅ'তে দিয়া হওক আৰু এনেদৰে যিবিলাক প্ৰশ্ন আহিব মাজে সময়ে এনেকুৱা ধৰণৰ কিউ এন এ ভিডিঅ' এটা দুটা পৰি থাকিব কেতিয়াবা কেতিয়াবা আৰু আজিৰ এই ভিডিঅ'টো কিউ এন এ ভিডিঅ' আপোনালোকে যিসমূহ প্ৰশ্ন সুধিছে মোক এই প্ৰশ্নসমূহৰ উত্তৰ এই ভিডিঅ'টোত মই আপোনালোকক দিবলৈ চেষ্টা কৰিম ইয়াৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে ইমানখিনি সহায় সহযোগ কৰিছে ভিডিঅ'বিলাক চাইছে শ্বেয়াৰ কৰিছে আৰু মানুহক কৈছে যাৰ বাবে চেনেলটো বিয়পিছে আৰু আমাৰ যিটো ফেমিলি এইটো বাঢ়ি গৈ আছে আৰু ক্ৰিকেট গুৰু আছাম ফেমিলিটো আৰু ডাঙৰ হ'বগৈ আৰু আপোনালোকৰ সহায় সহযোগ এনেদৰে অব্যাহত ৰাখিলে ভাল হয় তেতিয়া যেতিয়া মানুহখিনি বেছি হ'ব ক্ৰিকেট প্ৰেমীসকল বেছি হ'ব এক ঠাইতে গোট খাব তেতিয়া ভিডিঅ'সমূহ বনাবলৈ উৎসাহ পাম আৰু আপোনালোকে ভিডিঅ'সমূহ চায়ো ভাল পাব একেলগে কমেণ্ট কৰি আৰু বিভিন্ন ডিছকাশ্যনৰ মাধ্যমেৰে আমি কথাবিলাক আগবঢ়াই যাব পাৰিম এতিয়া আমি কিউ এন এৰ যিটো ভাগ আছে পাৰ্ট আছে সেইটো আমি আৰম্ভ কৰোঁ পোনপ্ৰথমে মই প্ৰশ্নটো ল'ব বিচাৰিছোঁ চিন্ময় বুলি এটা একাউণ্টৰ পৰা কৈছে প্ৰথমতে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহে কৈছে ঘৰ ক'ত কি কৰোঁ কি পঢ়ি আছোঁ প্ৰিয় বেটছমেন এনেকুৱা ধৰণৰ কথাবিলাক সুধিছে চিন্ময় সুধিছে যে তুমি এতিয়া কি পঢ়ি আছা আৰু তিনিটা ফৰ্মেটত তোমাৰ ফেভৰেট বেটছমেনৰ বলাৰ কোন ডিম্পল ৰাজখোৱাইও সুধিছে যে আপুনি ইউটিউবতে কিবা কৰে নে অকল ভিডিঅ' বনাই ক'বচোন আৰু বাৰ বি শইকীয়া সুধিছে দাদা আপোনাৰ ঘৰ ক'ত আপোনাৰ ফেভৰেট ক্ৰিকেট প্লেয়াৰজন কোন মোৰ ফেভৰেট ক্ৰিকেট প্লেয়াৰজন ৰোহিত শৰ্মা কৌশিক দাসে সুধিছে যে দাদা আপুনি কি কি কৰে আপোনাৰ প্ৰিয় ক্ৰিকেটাৰজন কোন মোক কোহলি আৰু চন্দ্ৰমিতা দাসে সুধিছে যে দাদা আপোনাৰ ঘৰ ক'ত আৰু আপুনি ডেইলি ভ্লগ দিব তেতিয়া ভাল হ'ব বুলি কৈছে আৰু জগন্নাথ ভঁৰালিয়ে কৈছে দাদা আপুনি কোন ক্লাছত পঢ়ি আছে অৰুণজ্যোতি হাজৰিকাই সুধিছে তোমাৰ ঘৰ ক'ত আৰু কি পঢ়ি আছা তোমাৰ পৰা আৰু জানিব লগা ভিডিঅ' আশা কৰোঁ এনেকৈ এনে এনেদৰে প্ৰথমতে ঘৰ ক'ত কি কথা এইসমূহ সুধিছে প্ৰথমতে মই কৈ ল'ব বিচাৰিছোঁ যে ঘৰ হৈছে মোৰ লখিমপুৰ জিলাৰ ধলপুৰৰ সৰুকাঠনি নামৰ গাঁওখনত মোৰ ঘৰ আৰু বৰ্তমান কি পঢ়ি আছে বুলি ক'লে কৈছে যে পঢ়ি আছেনে কিবা কৰি আছে বুলি সুধিলে অকল ভিডিঅ' বনাই নেকি এতিয়া মই সাধাৰণতে পঢ়ি আছোঁ মাষ্টাৰ্ছ কৰি আছোঁ স্নাতকোত্তৰ বি এ পাছ কৰি নৰ্থ লখিমপুৰ কলেজত মই বি এ ডিগ্ৰী লাভ কৰিলোঁ বি এ ডিগ্ৰী লাভ কৰাৰ পাছত বৰ্তমান মই এম এ কৰি আছোঁ এম এ ডিগ্ৰী লাভ কৰিবৰ বাবে পঢ়ি আছোঁ আৰু এম এ কৰি আছোঁ মই ছিকিম বিশ্ববিদ্যালয়ত বৰ্তমান অসমত কৰি থকা নাই ছিকিম বিশ্ববিদ্যালয়ত এম এ পঢ়ি আছোঁ পলিটিকেল ছাইন্স ছাবজেক্টত মই এম এ কৰি আছোঁ ছিকিম বিশ্ববিদ্যালয়ত ফেভৰেট বলাৰ কোন এইটো বহুতে সুধিছে এতিয়া মোৰ ফেভৰিট বেটছমেন বুলি ক'লে বিৰাট কোহলিয়ে হ'ব লাগিব ইয়াৰ আগতে মই তেণ্ডুলকাৰক বহুত ভাল পাইছিলোঁ আৰু শ্বেৱাগক ভাল পাইছিলোঁ তাৰপাছত বৰ্তমান সময়ত বিৰাট কোহলী বুলি ক'ব লাগিব কাৰণ কিয় বুলি ক'লে এটা কথাই ক'ম যে ভাৰতৰ যিটো মহানতা তেণ্ডুলকাৰৰ উত্তৰাধিকাৰী হিচাপে ভাৰতৰ মহানতাটোক যদি কোনোবাই আগবঢ়াই নিছে সেইজন হৈছে বিৰাট কোহলি মহান বেটছমেন বুলি ক'লে মনত আহে বিৰাট কোহলী ভাৰতৰ বেষ্ট বেটছমেন বুলি ক'লে পৃথিৱীৰ বেষ্ট বেটছমেন বুলি ক'লে বলাৰৰ যদি কথা ক'বলৈ যাওঁ মোৰ প্ৰিয় বলাৰ আগতে জাহিৰ খান আছিলে কিন্তু বৰ্তমান সময়ছোৱাত হৰভজন সিঙকো ভাল লাগিছিলে আগতে কিন্তু বৰ্তমান সময়ছোৱাত মোৰ প্ৰিয় বলাৰ বুমৰাহ বুলিয়ে ক'ব লাগিব আৰু স্বামীকো ভাল লাগে তথাপিও বুমৰাহ মত মোৰ প্ৰিয় বলাৰ বৰ্তমান সময়ত বুমৰাহ আৰু কোহলি এই দুজনেই হৈছে প্ৰিয় বেটছমেন আৰু বলাৰ গগৈ ভৃগু কুমাৰে সুধিছে দাদা আপোনাৰ এজ কিমান আৰু আপুনি ইউটিউবৰ বাহিৰে বেলেগ কিবা জব কৰে নেকি আৰু আপোনাক ইউটিউব চেনেল খুলিবলৈ কোনে হেল্প দিছিল আৰু এই বিষয়ে আপোনাৰ পৰিয়ালৰ মতামত কি মোৰ এজ হৈছে বাইছ বছৰ টুৱেণ্টি টু ইয়াৰ্ছ আৰু ইউটিউবৰ বাহিৰে মই ক'লোৱেই পঢ়ি আছোঁ একো নকৰোঁ তেনেকৈ আৰু ইউটিউব চেনেল খুলিবলৈ কোনেও হেল্প দিয়া নাই মই নিজে উৎসাহিত হৈছিলোঁ সাধাৰণতে অসমৰ যিসকল ইউটিউবাৰ আছে অসমৰ ডেকা হওক আৰু ডিম্পু বৰুৱা হওক ডিম্পু ভ্লগ হওক এওঁলোকৰ যিখিনি ভিডিঅ' দেখিছিলোঁ ভাবিছিলোঁ যে এনেদৰে কৰি গ'লে দেখোন ময়ো পাৰিম এওঁলোকে কামখিনি কৰি যেতিয়া পপুলাৰ হ'ব পাৰিছে মানুহক বিভিন্ন ধৰণৰ কথা ক'ব পাৰিছে তেন্তে ময়ো পাৰিম সৰু কথা ওলাই পেলাই কথাখিনি ক'ব লাগে আৰু ভালদৰে ক'ব পাৰিব লাগে আৰু ইউটিউব কৰাৰ ক্ষেত্ৰত মোৰ পৰিয়ালৰ দৃষ্টিভংগী বা মতামত কেনেকুৱা মোৰ পৰিয়ালৰ মতামত এনেকুৱা হয় যে পঢ়া শুনাতো হেম্পাৰ নকৰিবি পঢ়া শুনাটো হেম্পাৰ নকৰাকৈ তই পাৰ্ট টাইম হিচাপে ইউটিউবটো কৰি যা এনেদৰে তেওঁলোকৰ মতামত আৰু মই তেনেদৰে প্ৰথমে পাৰ্ট টাইম হিচাপে কৰিছিলোঁ কিন্তু পাৰ্ট টাইম হিচাপে কৰি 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 মানে এতিয়া অকণমান ভাল লগা হ'ল আৰু ভাল লগা হ'ল বাবে মই সাধাৰণতে এতিয়া কৰিবলৈ ল'লোঁ সাধাৰণতে মই যিটো পঢ়া শুনাৰ কাম আছে সেইটোও কৰোঁ আৰু এইটোও কৰোঁ দুইফালে বজাই ৰাখিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় ইফালেও ধৰি থাকিবলগীয়া হয় সিফালে ধৰি ধৰি থাকিবলগীয়া হয় গতিকে দুইফালে মেইনটেইন কৰি পেলাই চলাব লাগে আৰু যথেষ্ট টাইম অভাৱ হৈ যায় বেলেগ কিবা কাম কৰাৰ ক্ষেত্ৰত বিভিন্ন ওলাই মেলি যোৱাৰ ক্ষেত্ৰত বা ক'ৰবাত ফুৰিবলৈ যোৱাৰ ক্ষেত্ৰত অভাৱ হৈ যায় টাইমৰ গতিকে এইবিলাক ক্ষেত্ৰত অলপ সমস্যাৰ সৃষ্টি হয় জগন্নাথ ভঁৰালীয়ে সুধিছে দাদা দাদা আপুনি কোন ক্লাছত পঢ়ি আছে মই বৰ্তমান এম এ থাৰ্ড ছেমিষ্টাৰ আৰু এটা ছেমিষ্টাৰ থাকিবগৈ মুঠতে বৰ্তমান সময়লৈকে দুটা ছেমিষ্টাৰ আছে তাৰপৰা মই স্নাতক ডিগ্ৰী লাভ কৰিম স্নাতকোত্তৰ ডিগ্ৰী গতিকে এম এ থাৰ্ড ছেমিষ্টাৰত আছোঁ এতিয়া ৰুবী চুতীয়ে এটা ক্ৰিকেটৰ কথা সুধিলে মই কৈছিলোঁ মোৰ ইউটিউব চেনেল বা মোৰ নিজৰ কথা সুধিলে ভাল হয় যদিও মই উত্তৰ দিবলৈ চেষ্টা কৰিম ক্ৰিকেটৰ কথা সুধিছে যদিও বৰ্তমান সাধাৰণতে ৰিপ্লাই দি থকা হয় ক্ৰিকেটৰ কথাবিলাক সুধিলে ৰুবি চুতীয়া সুধিছে বৰ্তমান সময়ত দেখা গৈছে যে কোনো এটা দলে আন দেশত প্ৰদৰ্শন ভাল নহয় আন দলৰ কথা নকওঁ ভাৰত আৰু বিদেশ ভ্ৰমণ সফল কৰিবলৈ হ'লে দলীয় ব্যৱস্থাপনা কেনে হোৱা উচিত বুলি আপুনি ভাবে এতিয়া চাওক যোৱাবাৰ ইণ্ডিয়াৰ কিন্তু পাৰফৰ্মেন্স অষ্টিলাত ভাল আছিলে যোৱাবাৰ ইণ্ডিয়া জিকি আহিলে টেষ্ট চিৰিজ গতিকে টেষ্ট চিৰিজ জিকিবলৈ এনেকুৱা কিছুমান ব্যৱস্থাপনা লাগে য'ত মানে সাধাৰণতে সকলো প্লেয়াৰে ভাল প্ৰদৰ্শন কৰিব লাগিব বেটিং বলিং ফিল্ডিং সকলোফালে ভাল হ'ব লাগিব যিটো যোৱাবাৰে যোৱাবাৰ ইণ্ডিয়া অষ্ট্ৰেলিয়াত কৰিব পাৰিছিলে কিন্তু এইবাৰ কৰিব পৰা নাই তেনেকৈ এইবাৰ ইমান ষ্ট্ৰং লগা নাই গোটেই লাইনতো ষ্ট্ৰং লাগিব এক নম্বৰৰ পৰা এঘাৰ নম্বৰলৈকে গোটেইকেইটা বেটছমেন গোটেইকেইটা বলাৰে উইকেট ল'ব পৰা বিধৰ আৰু ৰান বনাব পৰা বিধৰ পঞ্চাছ এশ ৰাণ বনাব পৰা বিধৰ হ'ব লাগিব তেতিয়াহে অষ্ট্ৰেলিয়া বা ইংলেণ্ডত গৈ সফলতা লাভ কৰিব পৰা যাব বা তেওঁলোকে তেওঁলোকৰ দলবিলাকো আহি পেলাই ভাৰতত সফলতা লাভ কৰিব পাৰিব গতিকে সেই সেইটোৱে হয় গোটেই বেটছমেন গোটেই টিমটোৱেই গোটেই টীমটোৱে বেষ্ট টীম লৈ যাব লাগিব তেতিয়াহে ভাল হ'ব কিন্তু সাধাৰণতে দেখা যায় যে কোনো এটা টীম কেতিয়াও বেষ্ট নহয় তাৰ কিছুমান আসুৱা থাকেই ভাৰতীয় টীমটো এটা সময়ত আপোনালোকে চাব কিমান ৰুথি মহাৰথে আছিলে কিন্তু এতিয়া বৰ্তমান সময়ত অকণমান চেঞ্জ হৈছে চেঞ্জিঙৰ যিটো যুগ সেই চেঞ্জিঙৰ যুগটোৱে ইণ্ডিয়ান টীম বৰ্তমান পাৰ হৈ গৈ আছে এই যে নাথে সুধিছে যদি বাহিৰত গৈ ইণ্ডিয়া ভাৰ্চেছ কোনোবা টীমৰ খেল চাবলগীয়া হয় সুবিধা পায় তেতিয়া ইণ্ডিয়া ভাৰ্চেছ কাৰ খেল চাব বিচাৰিব ইণ্ডিয়া ভাৰ্চেছ কাৰবাৰ খেল চাব বিচাৰিলে মই সাধাৰণতে যিকোনো খেল লৰ্ডছ ক্ৰিকেট ষ্টেডিয়াম ইংলেণ্ডৰ যিটো ক্ৰিকেটৰ মক্কা হিচাপে জনা যায় সেই তাত এখন খেল চাব বিচাৰোঁ যিকোনো টিমৰ হ'লেও সাধাৰণতে ইণ্ডিয়া থাকিলে ভাল হয় সেইটো বৰ বেলেগ কথা কিন্তু ইণ্ডিয়া ভাৰ্চেছ পাকিস্তানৰ যিখন খেল যদি ভাৰত বা বিশ্বৰ যিকোনো প্ৰান্তত সংঘটিত হয় ইণ্ডিয়া ভাৰ্চেছ পাকিস্তানৰ বিশ্বকাপৰ এখন মেচ সেয়া টি টুৱেণ্টি বিশ্বকাপেই হওক বা পঞ্চাছ অভাৰ বিশ্বকাপেই হওক এখন মেচ চাব বিচাৰিম ইণ্ডিয়া ভাৰ্চেছ পাকিস্তানৰ ইয়াৰ পাছত পৱন বৰাই সুধিছে সাংঘাতিক প্ৰশ্নক সুধিলে দাদা আপোনাৰ জি এফ আছেনে কওক না প্লিজ এতিয়া জি এফৰ কথা ক'বলৈ গ'লে মানে গাৰ্লফ্ৰেণ্ড যিটো নাই বুলি ক'ব লাগিব আৰু এই বিষয়ে বেছি কথা ক'ব নিবিচাৰোঁ গতিকে বাদ দিয়ক সেইটো সিমানতে সমাপ্ত কৰিলোঁ কিন্তু নাই বুলিয়ে ধৰি লওক বাকী যদুমণি দাসে সুধিছে ডিম্পু তুমি কেনেকৈ ইমানবিলাক ক্ৰিকেটৰ ইনফৰ্মেশ্যন পোৱা তুমি তোমাৰ ভিডিঅ'ৰ যোগে ক'বাচোন আৰু লগতে সপোন কমপ্লিকেটেড বুলি এটা চেনেলৰ ফালৰ পৰা সুধিছে দাদা আপুনি ক্ৰিকেট খেলে নে যদি খেলে আনুষ্ঠানিক শিক্ষানে এনেই গাঁৱলীয়া ক্ৰিকেট আৰু মোৰ ৰাজহুৱাই সুধিছে দাদা আপুনি ক্ৰিকেটৰ পৰা ইমান নলেজ ক'ৰ পৰা আহৰণ কৰিলে আপুনি বৰ্তমান পঢ়ি আছেনে পঢ়ি আছোঁ সেইটোতো আগতে ক'লোঁ এতিয়া কেনেদৰে ইমানবিলাক কথা জনা হয় বা আপোনালোকক ইমান ইনফৰ্মেশ্যন কেনেদৰে দিওঁ এই সন্দৰ্ভত মই ক'ব বিচাৰিম সাধাৰণতে যেতিয়া মই কথাবিলাক কওঁ আপোনালোকক সাধাৰণতে টি ভিত যিবিলাক কমণ্টেটাৰ আছে ক্ৰিকেটৰ কমণ্টেটৰ তেওঁলোকে কথাবিলাক কৈ থাকে সাধাৰণতে যেতিয়া এখন খেল চাই থকা হয় সৰুৰে পৰা দুহেজাৰ তিনি চনৰ পৰা মই খেল চাই আহিছোঁ আৰু সাধাৰণতে যেতিয়া ক্ৰিকেট খেলটো চাওঁ তেতিয়া ক্ৰিকেট খেলটো অকল চাই নাথাকোঁ তাত তেওঁলোকে যিখিনি কথা কৈ আছে ইংৰাজী কমণ্টেটৰ বা হিন্দী কমণ্টেটৰ যিখিনি কথা কয় সেই কমন্ততাৰ কথা কোৱা মানুহকেইজনে যিখিনি কথা কয় সেইখিনিও মই ভালদৰে আহৰণ কৰিবলৈ চাওঁ আৰু তেওঁলোকে কি কয় কিনো কথা কৈছে কিনো কৈ আছে সেইটো বিষয়ে ভালদৰে জ্ঞান ল'বলৈ চেষ্টা কৰোঁ এইটো কাৰণে মই ভাবোঁ যে সেইবিলাক কথা শুনি সেইবিলাক জ্ঞান সাধাৰণতে মগজুত অলপ সংৰক্ষণ কৰি ৰখাৰ বাবে ক্ৰিকেটৰ নলেজটো হয়তো বাঢ়িছে বা সেই ক্ৰিকেট খেলবোৰ চাই সেই সেই কথাবিলাক শুনি থকাৰ বাবে আৰু ক্ৰিকেটৰ বিভিন্ন লিখনিবিলাক মই পঢ়োঁ সেয়া নিউজ পেপাৰতে হওক বা বিভিন্ন ৱেবছাইটতে হওক সেইবিলাকৰ পৰাও এই ভিডিঅ'বিলাক প্ৰস্তুত কৰাত যথেষ্ট সুবিধা হয় মুক্কাবিৰ ৰহমানে সুধিছে ইয়ৰ ফেভৰেট কেপ্টেইন ইন ইণ্ডিয়া মহেন্দ্ৰ সিং ধোনীতকৈতো বেলেগ কেপ্টেনৰ কথা মই ভাবিব নোৱাৰোঁ মোৰ প্ৰিয় অধিনায়ক বুলি ক'লে মহেন্দ্ৰ সিং ধোনীয়ে কাৰণ মহেন্দ্ৰ সিং ধোনীয়ে আপোনালোকে অধিনায়ক হিচাপে কিমান তেওঁ গুণ আছে সেইখিনিতো বেলেগকৈ ক'ব নালাগে আৰু সেই গুণখিনিয়ে আন বহুতক মুগ্ধ কৰাৰ দৰে মোকো মুগ্ধ কৰিছে গতিকে মহেন্দ্ৰ সিং ধোনী বৰ্তমান সময়লৈকে মোৰ ফেভৰেট কেপ্টেইন অলকেশ দত্তই সুধিছে হাৰ্দিক পাণ্ডিয়াই কিয় টেষ্ট খেলা নাই টেষ্টৰ টীমত কিয় অন্তৰ্ভুক্ত কৰা নাই হাৰ্দিক পাণ্ডিয়াই টেষ্ট কৰা এটা নাছিলেই সাধাৰণতে যিটো টি টুৱেণ্টি ৱৰ্ল্ড কাপ আহি আছে দুহেজাৰ একৈছ চনত বেছিদিন নাই ভাৰতত হ'ব সাধাৰণতে যিজন হাৰ্দিক পাণ্ডে বেছিদিন হোৱা নাই তেওঁ ইঞ্জাৰ্ডৰ পৰা আঘাতৰ পৰা তেওঁ সুস্থ হৈ উঠা বেছিদিন হোৱা নাই গতিকে তেওঁ খেলাব বিচৰা নাই হয়তো আৰু বহুদিন হয়তো তেওঁ সেইবাবে বলিঙো কৰা নাছিলে কেৱল বেটিং কৰিছিলে আই পি এলৰ ক্ষেত্ৰতো যদি আপোনালোকে চায় গতিকে সেইটো এটা ডাঙৰ ফেক্টৰ আৰু হাৰ্দিক পাণ্ডিয়া আহিবলগীয়া দুহেজাৰ একৈছ চনৰ টি টুৱেণ্টি বিশ্বকাপৰ ক্ষেত্ৰত ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ এটা ফেক্টৰ হ'বলৈ গৈ আছে যদি ইণ্ডিয়াই খেলবিলাক জিকিবলৈ হয় ফিনিচাৰ হিচাপে গতিকে সেইবিলাকৰ ওপৰত লক্ষ্য ৰাখি তেওঁ খাঁচি ৰখাৰ দৰে এটা পৰিৱেশৰ সৃষ্টি কৰা হৈছে যাতে তেওঁ কোনো আঘাত নহয় তেওঁ সুস্থ হৈ থাকে সম্পূৰ্ণ টি টুৱেণ্টি বিশ্বকাপলৈকে আৰু এটা ক্ৰিকেটৰ কথা সুধিছে অৰিন্দম কুমাৰ চক্ৰৱৰ্তীৰ ফালৰ পৰা সোধা হৈছে দাদা টিম ইণ্ডিয়াৰ নেক্সট কেপ্টেইন আপোনাৰ মতে শুনাব ৰোহিত শৰ্মা কে এল ৰাহুল আৰু শ্বেৰ ছায়ৰ শ্বেৰ ছায়ৰ যদি কথা ক'বলৈ যায় আপোনালোকে আই পি এলত কেপ্টেনচি কৰিছে কে এল ৰাহুল আই পি এলত কেপ্টেনচি কৰিছে আই পি এলত কেপ্টেনচি কৰা আৰু ইণ্টাৰনেশ্যনেল টীমত কেপ্টেনচি কৰাৰ ডিফাৰেঞ্চ বহুত বেছি আৰু এটা কথা কোৱা হৈছিলে ৰোহিত শৰ্মা ৰোহিত শৰ্মা হ'ব পাৰে যদি কোহলি কেনেবাকৈ এৰিবলগীয়া হয় তেন্তে নেক্সট কেপ্টেইন ৰোহিত শৰ্মাই হ'ব বা কোহলিৰ পাছত কেপ্টেইন ৰোহিত শৰ্মাকে দেখা যায় কিয় দেখা যায় মই এটা কথা ক'ব বিচাৰিম সাধাৰণতে ৰোহিত শৰ্মা বৰ্তমান টিমৰ ভাইচ কেপ্টেইন যদি কেপ্টেইনজন আঁতৰি দিবলগীয়া হয় বা কেপ্টেইনজন নাথাকিবলগীয়া হয় তেতিয়াতো ভাইচ কেপ্টেইনেই কেপ্টেইন হয় গতিকে সেই একেটা কথাই ৰোহিত শৰ্মাই এই ক্ষেত্ৰত সুন্দৰভাৱে কেপ্টেইনশ্বি লাভ কৰিব যদিহে বিৰাট কোহলি আঁতৰি দিবলগীয়া হয় বা বিৰাট কোহলী নাথাকে কেপ্টেইন সাধাৰণতে কাক দিয়া হয় যি এশৰ ওপৰত এশ মাৰি টি টীমটোক জিকাব পাৰে যাৰ লিডাৰশ্বিপ কোৱালিটি থাকে অকলে অকলে খেল জিকাব পাৰে এশৰ ওপৰত এশ মাৰি চেৰ চাৰটো ইণ্ডিয়াৰ কাৰণে এশৰ ওপৰত এশ মৰা নাই কেৰেলা হ'লে মাৰিছে কিন্তু ইমানো বেছি এশ মৰা নাই গতিকে ৰোহিত শৰ্মাৰ স্থান একাউণ্ট আমি ক'ব পাৰোঁ তুমি যদি যিহেতু সুধিলা কথাটো গতিকে উত্তৰ দিবলগীয়া হ'ল এতিয়া ৰোহিত ৰোহিত মেন শৰ্মা বুলিয়ে এটা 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 একাউণ্টৰ পৰা সুধিছে যে মোৰ প্ৰশ্ন ক্ৰিকেটৰ প্ৰতি আপুনি কেতিয়াৰ পৰা আকৰ্ষিত দুহেজাৰ তিনি চাৰিমানৰ পৰা মোৰ যেতিয়া সৰু আছিল তেতিয়াৰ পৰা ক্ৰিকেট চাওঁ ক্ৰিকেটৰ পৰম্পৰাটো আছে আমাৰ অঞ্চলত ওচৰে পাঁজৰে ক্ৰিকেট চোৱা হয় সেইবিলাকত গৈ পেলাই চোৱা নিজৰ ঘৰতো চোৱা এনেদৰে ক্ৰিকেটৰ পৰম্পৰাটো আছে বাবে ক্ৰিকেটৰ প্ৰতি আকৰ্ষিত তেনেদৰে খেল চাই বৰ্তমান টিম ইণ্ডিয়া ক্ৰিকেট প্ৰদৰ্শনৰ পূৰ্ব প্ৰদৰ্শনৰ মাজত কিবা পাৰ্থক্য দেখেনে আপোনাৰ দৃষ্টিভংগীৰে বৰ্তমানৰ প্ৰদৰ্শন কিন্তু আগৰ প্ৰদৰ্শনকৈ নিম্নমানৰ হৈছে সেইটো মই মানিব লাগিব দুহেজাৰ এঘাৰ চনৰ পাছৰ পৰা চিৰিজবিলাক যদি চাই ইণ্ডিয়া জিকিবলৈ আৰম্ভ কৰিছিলে বাহিৰতো জিকিছিলে কিন্তু বাহিৰতকৈ হোমত বেছি জিকিছিলে কিন্তু বৰ্তমান সময়ত দেখা গৈছে যে ইণ্ডিয়ান টীমটো গোটেইটো যদি লাইন আপটো চাই কেতিয়াবা বে বেটিং গোটেই কলাপ চৈ যায় মিডিল অৰ্ডাৰ যিটো সমস্যা সেই সমস্যাটো ইণ্ডিয়ান টীমৰ এতিয়াও সমাধান কৰিব পৰা নাই আগতে অশ্বিনীয়ে উইকেট লয় সৰ্বজন সিঙে উইকেট লয় দুটা তিনিটা চাইডে উইকেট লৈ খেল পূৰা পলটাই দিয়ে আজিকালি চহল আৰু কুলদীপে কেতিয়াও উইকেটেই ল'ব নোৱাৰে সেইটো আটাইতকৈ বৰ্তমান বিপদ ঘণ্টা টিম ইণ্ডিয়াৰ কাৰণে কুলদ্বীপ আৰু চহল এওঁলোকে উইকেট সোনকালে ল'ব পৰা হ'ব লাগে আৰু বাহিৰত উইকেট ল'ব পৰা হ'ব লাগে সাধাৰণতে দেখা গৈছে বৰ্তমান সময়ত তেওঁলোকে উইকেট ল'বলৈ যেন পাহুৰে গৈছে আৰু মিডিল অৰ্ডাৰৰ কথাটোতো ক'বই নালাগে আগৰ পৰা ক'লাপ চৈ হৈ আহি আছে মিডিল অৰ্ডাৰটো এতিয়াও ভালকৈ ভাল হৈ উঠা নাই মই এইটোৱে ভাবোঁ প্ৰদৰ্শনৰ ক্ষেত্ৰত প্ৰদৰ্শন ভাল হ'লেও কিন্তু এই গোটেই টিমটোৰ ক্ষেত্ৰত যিটো সমস্যা আছে এই সমস্যাটোক সমাধান কৰাটো আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰিয় খেলুৱৈগৰাকীৰ কথাটো ক'লোৱে চন্দ্ৰমিতা দাসে আকৌ সুধিছে আপোনাৰ অল ৰাউণ্ডাৰ প্লেয়াৰ কাক ভাল পায় অল ৰাউণ্ডাৰ প্লেয়াৰ হাৰ্দিক পাণ্ডেয়া বৰ্তমান সকলোৱে অলৰাউণ্ডাৰ হিচাপে যদি কোনোবা আছে টীমত হাৰ্দিক পাণ্ডে কেচ সকলোৱে ভাল পায় আৰু ময়ো হাৰ্দিক পাণ্ডেকে ভাল পাওঁ আৰু চি এছ কে চে এভেন বুলি এটা একাউণ্টৰ পৰা সুধিছে যে আপুনি এম এছ ধোনী কি বুলি ভাবে ক্ৰিকেটৰ এম এছ ধোনী এজন মহান অধিনায়ক বহুত মহান অধিনায়ক এনেকুৱা অধিনায়ক বহুত যুগৰ মূৰত এবাৰ জন্ম লয় কাৰণ যদি আই চি চিৰ তিনিটা ট্ৰফি আই চি চি চেম্পিয়নছ ট্ৰফি টি টুৱেণ্টি ৱৰ্ল্ড কাপ পঞ্চাছ অভাৰ ৱৰ্ল্ড কাপ কোনো অধিনায়কে আই চি চিৰ তিনিওটা ট্ৰফি আজিলৈকে জিকাবলৈ সক্ষম হোৱা নাই সেয়া মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বতে সম্ভৱ হৈ উঠিছে গতিকে আটাইতকৈ মহান কেপ্তেইন হিচাপে যদি পৃথিৱীৰ বিভিন্ন ক্ৰিকেট বিশ্লেষকসকলে সোধে তেন্তে মহেন্দ্ৰ সিং ধোনীৰ কথা ক'ব মহেন্দ্ৰ সিং ধোনীৰ পাছত ক'ব আপোনাক পণ্টিঙৰ কথা কিন্তু এক নম্বৰত মহেন্দ্ৰ সিং ধোনীক ৰাখিব বিচাৰিব বহুতে গতিকে মহেন্দ্ৰ সিং ধোনী মহন্তম কেপ্টেইনৰ ভিতৰত এজন বুলি মই ক'ব বিচাৰিম আৰু ফিনিচাৰৰ কথাটো ক'ব নালাগে ফিনিচাৰ তেওঁৰটো বহুত গুণ আছে গাই শেষ কৰিব নোৱাৰে গতিকে তেওঁক বহুত কিবাকিবি বুলি ক'ব লাগিব ফিনিচাৰে হওক বা অধিনায়কেই হওক মহান্তম গতিকে এনেকুৱা বিভিন্ন ধৰণৰ কথা তেওঁৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ তাৰপৰা আৰু কি সুধিছে বিজয় কলিতা সুধিছে টিম ইণ্ডিয়া কোনজন বেটছমেনটো ক'লোৱেই বলাৰৰ কথাও ক'লোঁ কাক ভাল পাওঁ আৰু তুমি কেকেয়াৰক কিয় বেছি ভাল পোৱাইন কে এলাহলক তোমাৰ কেনেকুৱা লাগে কে কেয়াৰ আই পি এলৰ প্ৰথমটো ছিজন দুহেজাৰ আঠ চনত আৰম্ভ হৈছিল আৰু কেকেয়াৰে প্ৰথমখন খেল খেলিছিল ৰয়েল চেলেঞ্জাৰ্ছ বেংগলোৰৰ বিৰুদ্ধে আৰু প্ৰথমখন খেলতে গোটেই খেলখন এনেদৰে খেলিছিলে কে কেয়াৰে সেই তেতিয়াৰ পৰাই আকৰ্ষিত হ'লোঁ বেণ্ডেন মেক্কুলামে ডেৰশ মাৰিছিলে তাৰ পাছৰ পৰা কে কেয়াৰ দুটা ছিজন জিকিছেও চেম্পিয়নো হৈছে আৰু লগতে যদি চাই শ্বাহৰুখ খানৰ যিটো টিমটোৰ প্ৰতি যিটো ভাৱনা তেওঁ যেনেদৰে ছাপোৰ্ট কৰিবলৈ আহে সাধাৰণতে সেইবিলাক দেখি ভাল লাগে আৰু টীমৰ প্ৰতি তেওঁ যিটো মনোভাৱ জিকিমেই সেইটো মনোভাৱ আৰু কেকাৰাৰ যিটো টীম শেষলৈকে যুঁজ দিয়াৰ যিটো তেওঁলোকৰ সমতা আছে তেওঁলোকৰ যিটো দম ৰাখে ৰাচেল আছে বৰ্তমান সময়ত আগৰ পৰা তেওঁলোকৰ ডাঙৰ ডাঙৰ বেটছমেনবিলাক খেলোৱা হয় নতুন নতুন প্ৰতিভাক সুযোগ দিয়া হয় এনেকুৱা বিভিন্ন ধৰণৰ কাৰণ আছে যাক যাৰ বাবে কেকাৰক ভাল লাগে প্ৰথম অৱস্থাৰ পৰা মই কেকাৰক ছাপৰ্ট কৰি আহিছোঁ আগলৈ ছাপৰ্ট কৰি যাম আৰু এটা সুধিছে উদীপ্ত বৰাই সুধিছে তোমাৰ নিজৰ ষ্টুডিঅ' আছে নেকি নিশ্চিতভাৱে মোৰ যিটো আমাৰ ঘৰ আছে ঘৰৰ এটা ৰুম আছে কিটচেনৰ ওচৰত এটা সৰুকৈ ৰুম এটা আছিলে তাত কাঠ চাট ৰাখিছিলে সাধাৰণতে ক'ব বিচাৰিম সেই কাঠ ৰখা ৰুমটোতে মই সাধাৰণতে কাঠবিলাক আঁতৰাই তাতে টেবুল স্থাপন কৰিলোঁ গ্ৰীণস্ক্ৰীণ স্থাপন কৰিলোঁ ধুনীয়াকৈ লাইট লাইটিঙৰ ব্যৱস্থা কৰিলোঁ আৰু এনেদৰে লাইটিং এইবুলি বিভিন্ন ধৰণৰ ব্যৱস্থা কৰি লৈ মই সাধাৰণতে যিটো ইউটিউবৰ ৰুম ইউটিউবৰ ষ্টুডিঅ' সেইটো নিজৰ বাবে বনাই ল'লোঁ নিজৰ বাবে তৈয়াৰ কৰি ল'লোঁ প্ৰস্তুত কৰি ল'লোঁ এতিয়া পল্লৱ চেতিয়া সুধিছে ডিম্পু দা দুহেজাৰ একৈছত হ'ব লগা চৈয়দ মুষ্টাকালি টু টি টুৱেণ্টিত অসমৰ স্কুৱাদত কোন কোন আছে অসমৰ স্কোৱাডত কোন কোন আছে পল্লৱ এইটো মই কথা এখন লিষ্ট আছে মোৰ হাতত ফটো এখন আছে মই প'ষ্ট মাৰিম সাধাৰণতে কমিউনিটিৰ টেবট মই এই কথাটো দি দিম সাধাৰণতে গোটেই লিষ্টখন দি দিম খেলৰ তোমালোকে চাই ল'ব পাৰিবা বি বৰুৱা মিক্সাৰ বুলি কোৱা এজন লোকে দাচেনেলে কৈছে যে দাদা আপোনাৰ জীৱনত ইউটিউবৰ উপৰিও বেলেগ কিবা হোৱাৰ সপোন আছে নেকি যদি আছে কি ইউটিউবৰ উপৰিও মই সাধাৰণতে বৰ্তমান এজন শিক্ষক হ'ব বিচাৰোঁ সাধাৰণতে এতিয়া যিটো পঢ়ি আছোঁ এম এ কৰি আছোঁ টিচিং লাইনতে যাব বিচাৰিম টিচিং লাইন আৰু সাধাৰণতে সেৱা আগবঢ়াব বিচাৰোঁ গোটেই দেশ দেশখনৰ কাৰণে কিবা হয় সাধাৰণতে মই যদি ভৱিষ্যতে গৈ শিক্ষক হওঁ বা কিবা হওঁ সাধাৰণতে মই যিটো অৱদান দিওঁ সেইটোৱে যাতে বহুত মানুহক বহুত ল'ৰা ছোৱালীৰ জীৱন গঢ়াত সহায় কৰে এনেকুৱা ধৰণৰ সেৱা আগবঢ়োৱাৰ ক্ষেত্ৰত মই বিশ্বাস কৰোঁ যাতে সমাজৰ সংস্কাৰ হয় এনেকুৱা ধৰণৰ কামবিলাক কৰিব বিচাৰোঁ মই সাধাৰণতে বৰ্তমান যদি ক'ব বিচাৰোঁ শিক্ষকেই হ'ব লাগিব পঢ়ি আছোঁ যদি এম এ পঢ়ি আছোঁ গতিকে বৰ্তমান অসমখনত ইমান সা সুবিধাৰ নাই শিক্ষকৰ বুজবিলাক ওলাই থাকে সাধাৰণতে মই শিক্ষকৰ কাৰণে ট্ৰাই কৰিম বুলি ভাবিছোঁ শিক্ষক হ'বলৈ মন আছে আৰু আকাশ দাস দাদা আপোনাৰ ক্ৰিকেটৰ বাহিৰে আৰু কি কি খেল বা অন্য দিশৰ ৰো অভিৰুচি আছে আৰু আপুনি ইউটিউবৰ বাহিৰে আৰু কি কৰি আছে আকাশ দাসৰ প্ৰশ্ন কি কৰি আছে ইউটিউবৰ বাহিৰে মই পঢ়ি আছোঁ সেইটো ক'লোঁৱে আগতে আৰু ক্ৰিকেটৰ বাহিৰে তোমাৰ খেলৰ কথা ক'বলৈ গ'লে ইণ্ডিয়াৰ যি যি খেল খেলে সেয়া ৰেচলিং হওক সেয়া কাবাডী হওক সেয়া ফুটবল হওক ইণ্ডিয়ান ফুটবল টীমৰো মই ডাঙৰ সমৰ্থক ইণ্ডিয়ান ফুটবল টীমৰ সকলোবিলাক খেলেই মই চাওঁ আপোনালোকেও চাব মই অনুৰোধ কৰিছোঁ ইণ্ডিয়ান ফুটবল টীমক সহযোগ কৰি যাব আৰু লগতে অলিম্পিক যি হয় জিমনাষ্টিকৰ পৰা আদি কৰি ভাৰত য'ত য'ত থাকে মই চাব বিচাৰোঁ এছিয়ান গেমছ কমনৱেল্থ গেমছ এইবিলাকত ইণ্ডিয়াৰ যিবিলাক খেল দেখুওৱা হয় টিভিত এইবিলাক মই চাব বিচাৰোঁ সাধাৰণতে ভাৰত বুলি ক'লে হ'ল ভাৰত য'তে থাকে য'তে মই আছোঁ ত'তে মই সমৰ্থন কৰোঁ আৰু বৰ্তমান সময়ত এটা খেল আছে ফৰ্মুল ওৱান বুলি কয় সেই ফৰ্মুলা ৱানো মই অলপ চাওঁ সেইটো খেলতো অলপ ৰাভ আছে আৰু অভিৰুচিৰ যদি কথা ক'বলৈ যাওঁ বৰ্তমান সময়ত ৱেব ছিৰিজ চাই ভাল লাগে ৱেব ছিৰিজবিলাক চাওঁ মিৰ্জাপোৰে হওক বা বিভিন্ন ধৰণৰ ৱেব ছিৰিজ এনেকুৱা ৱেব ছিৰিজবিলাক চাই থাকোঁ মাজে সময়ে সেইবিলাক চায়ো ভাল লাগে আৰু লগতে মই গেম খেলোঁ ফিফা মোবাইল বুলি এটা গেম আছে ফিফাটো খেলোঁ তেনেদৰে আৰু সময়বিলাক কটাওঁ আৰু ইউটিউবটোৰ উপৰিও গতিকে এইখিনিয়ে আছিলে আপোনালোকৰ প্ৰশ্ন আৰু কি কি প্ৰশ্ন আছে চাব লাগিব ৰক টিম চিৰাঙে সুধিছে যে দাদা আপোনাৰ কি পঢ়ি আপুনি কি পঢ়ি আছে আৰু আপোনাৰ ফিউচাৰ এইম কি ফিউচাৰ এইমটো মই ক'লোৱে কি পঢ়ি আছোঁ সেইটো ক'লোঁ সাধাৰণতে পঢ়ি উলিয়াই ওলাই সাধাৰণতে এষ্টাব্লিছ হ'ব বিচাৰোঁ সাধাৰণতে নিজৰ পিতৃ মাতৃৰ যিটো অভিলাষ হয় নিজৰ ল'ৰা ছোৱালীয়ে কিবা এটা কৰক এষ্টাব্লিছ হওক সাধাৰণতে এষ্টাব্লিছ হোৱাটোৱে মেইন এটা লক্ষ্য হয় আৰু তাৰ লগতে সমাজৰ সংস্কাৰ কৰাটো এটা মেইন লক্ষ্য হয় সমাজখন কেনেদৰে সংস্কাৰ কৰিব পাৰি সমাজৰ দিশত কিবা অৱদান দিব পাৰি নেকি আৰু মোৰ অৱদানখিনিয়ে মই কিবা এটা শিকাইছোঁ এইখিনিয়ে কাৰোবাৰ কিবা উন্নতি কৰিব পাৰে নেকি এনেকুৱা ধৰণৰ কথাবিলাকো আহি পৰে গতিকে সমাজত পজিটিভ কথা শ্বেয়াৰ কৰা পজিটিভ সেৱা আগবঢ়োৱা এনেকুৱা ধৰণৰ কথাবিলাকে মোৰ জীৱনত সাধাৰণতে লক্ষ্য হয় এতিয়া আপোনাৰ মান্থলি ইনকাম কিমান মান্থলি ইনকাম বুলি ক'বলৈ গ'লে বৰ্তমান সময়ত ইমানো বেছি হোৱা নাই সাধাৰণতে মই যদি ক'বলৈ যাওঁ এটা ভাল স্মাৰ্টফোন পাব আৰু এটা ভাল যিকোনো প্ৰকাৰৰ স্মাৰ্টফোন আপোনালোকে কিনিব পাৰিব বৰ্তমান ইনকামটো সিমানেই হৈছে আৰু ইনকামৰ কথা মই নাভাবোঁ কেতিয়াও কাৰণ ইনকামক লৈ পেলাই মই কেতিয়াও ইউটিউব ভিডিঅ' বনোৱা নাই ক্ৰিকেটৰ প্ৰতি ৰাপ আছে ক্ৰিকেটৰ কাৰণে অসমীয়া যিখন ইউটিউবৰ জগত আছে এই অসমীয়া ইউটিউবৰ জগতখনত যদি আপোনালোকে চাই খেলৰ বিষয়ে ইমান একো বিশেষ নাই গতিকে মই ভাবিলোঁ ক্ৰিকেটৰ বিষয়েও ইমান একো নাই গতিকে মই ভাবিলোঁ এইটো যাতে অকণমান আগবাঢ়ক আমাৰ নিউজ চেনেলবিলাকলৈও যদি আপোনালোকে চাই নিউজ চেনেলবিলাকতো কিন্তু ইমানকৈ ক্ৰিকেটৰ কথা আলোচনা নকৰে গতিকে সেইবিলাক কথা যাতে আমাৰ অসমীয়া সমাজখনত আমাৰ অসমীয়া ইউটিউবৰ জগতখনত এই কথাবিলাকৰ যাতে অভাৱ হৈ নাথাকে ক্ৰিকেটৰ আলোচনাটো যাতে অভাৱ নহয় সেইটোৰ বাবে মই এই চেনেলটো খুলিলোঁ আৰু বহুতে ইউটিউবৰ জৰ্ণিৰ কথাও খুলিছে ইউটিউবৰ যাত্ৰাটো কেনেকুৱা আছিলে মই আপোনালোকক ক'ব বিচাৰিম যে মোৰ প্ৰথমতে ক্ৰিকেট গুৰু আছাম চেনেলটো নাছিলে ইয়াৰ আগতে আন এটা চেনেল আছিলে এতিয়াও আছে হয়তো সেইটো মই ইমানকৈ নচলাওঁ সেইটোত মই ডেইলি ভ্লগ দিছিলোঁ এতিয়া আৰু কোনোবা এজনীক এগৰাকীয়ে কৈছিলে যে মই ডেইলি ভ্লগ দিব লাগে মই এটা চেনেলত ডেইলি ভ্লগ দিলোঁ ছিক্কিমৰ বহুত ধুনীয়া ধুনীয়া জেগা দেখা দেখাইছিলোঁ সেই ডেইলী ভ্লগবিলাক কি হ'ল মানুহে নাচালে সমৰ্থন নাপালোঁ আৰু যেতিয়া কিবা এটা কাম কৰি থকা হয় যদি সমৰ্থন পোৱা নাযায় কমেণ্ট পোৱা নাযায় লাইক পোৱা নাযায় উৎসাহটো মানে ভাগি যোৱাৰ নিচিনা হয় মোৰ ক্ষেত্ৰত তেনেকুৱা হ'ল সেইবাবে মই সেইটো বাদ দিলোঁ আৰু এই ক্ৰিকেটৰ নতুনকৈ চেনেল এটা খুলি ইয়াত এইখিনি মই আগবঢ়াবলৈ চালোঁ তাত মই বহুত কষ্ট কৰিছিলোঁ সেইখিনি একো সফল হৈ নুঠিলে বাবে সেইটো বাদ দিলোঁ বৰ্তমান সেইটো চেনেলত এনেই কিবাকিবি ৰাখি ফলৰ দৰে কিবা কিবি কথা কিছুমান দি থকা হয় মই চাওঁ ডেইলি ভ্লগৰ যিহেতু আপোনালোকে যদি অনুগ্ৰহ কৰিছে ডেইলি ভ্লগ দিব লাগে বুলি মই সাধাৰণতে চাম ছাবস্ক্ৰাইবাৰ এতিয়া কোনোবা এনে ছাবস্ক্ৰাইবাৰৰ কথা সুধিছিলে ছাবস্ক্ৰাইবাৰ কিমানৰ ছাবসক্ৰবাৰ কিয় লুকুৱাই ৰাখা বুলি সুধিছিলে ছাবস্ক্ৰাইবাৰ বৰ্তমান এইট কে হৈছে আঠ হাজাৰ হৈছে আৰু আগবাঢ়ি গৈছে আপোনালোকে ভিডিঅ'সমূহ শ্বেয়াৰ কৰি যাব মানুহক ক'ব ছাবছক্ৰাইব কৰাই দিব তেতিয়াহে ছাব্সক্ৰবাৰ বাঢ়িব এনে ক'ত ছাবছক্ৰাইবাৰ বাঢ়িব আৰু ভিডিঅ'সমূহ সম্পূৰ্ণ সম্পূৰ্ণ চাব তেতিয়াহে আগবাঢ়িব পাৰিম গতিকে এনেদৰে ছাবছক্ৰবাৰবিলাক যেতিয়া বাঢ়ি যাব মই তাকে ভাবিছোঁ এটা কথা যে ছাবছক্ৰবাৰবিলাক যেতিয়া বাঢ়ি যাব ধৰক পঁচিছ হাজাৰ যদি কেতিয়াবা হয়গৈ বা পঞ্চাছ হাজাৰ যদি কেতিয়াবা চুৱৈ মই এনেই কৈছোঁ এই কথাটো মই সেইবিলাক ইমান ভাবি নাথাকোঁ যদি কেনেবাকৈ হয়গৈ আগলৈ তেতিয়া যদি আপোনালোকে ভাবে যে ডেইি ভ্লগ দিব লাগে তেতিয়া মই বেলেগকৈ ব্লগৰ চেনেল এটা খুলি দিম বা আগৰ যিটো পুৰণা ডেইলি ব্লগৰ চেনেল আছিলে সেইদৰে খুলি যাম তেতিয়া ব্লগ দেখুৱাই থাকিব পাৰিম সেইটো সেইবিলাক বৰ পাছৰ কথা প্ৰথমতে মই এইটো চেনেলতে কনচনট্ৰেট কৰিব বিচাৰিছোঁ বেছিকৈ বুজা ল'ব বিচৰা নাই যিহেতু পঢ়া শুনাৰ বুজা থাকে আৰু আৰু সুধিছিলে যে ছাবস্ক্ৰাইবাৰখিনি কিয় লুকুৱাই ৰখা হয় সাধাৰণতে ডাঙৰ ডাঙৰ যিসকল ইউটিউবাৰ আছে তেওঁলোকে সাধাৰণতে কয় দেই দহ হাজাৰ যেতিয়ালৈকে ছাবস্ক্ৰাইবাৰ নহয় তেতিয়ালৈকে ছাবস্ক্ৰাইবাৰখিনি ঢাকি ৰখাই ভাল লুকুৱাই ৰখাই ভাল গতিকে সেইটো মই ভাবিলোঁ আঠ হাজাৰ হৈছে আৰু দুহেজাৰমান যদি হয় তেতিয়া আকৌ ছাবস্ক্ৰাইবাৰখিনি মুকলি কৰি দিম সেইটো বিষয়ে ইমান টেনশ্যন ল'বলৈ নাই চিন্তা কৰিব নালাগে আৰু মই বহুত লাকি যে আপোনালোকে ইমানখিনি সহায় সহযোগ আগবঢ়াইছে আগতে মোৰ যিটো চেনেল আছিলে সেইটোত ইমান আগবঢ়োৱা নাছিলে সহায় সহযোগ এইটোত আগবঢ়াইছে ভাল লাগিছে আৰু এনেদৰে আগবঢ়াই থাকিব সহায় সহযোগ আৰু যথেষ্ট কষ্ট হয় এটা ভিডিঅ' বনাবলৈ যথেষ্ট কষ্ট হয় ভিডিঅ' সাধাৰণতে এনেই নহয় মই কৈ দিব বিচাৰিছোঁ যে ভিডিঅ' সাধাৰণতে এনেই নহয় যথেষ্ট লিখা মেলা কৰিব লাগে যথেষ্ট লিখা মেলা কৰিব লাগে স্ক্ৰিপ্ট লিখিব লাগে বহিয়ে আছে সাধাৰণতে ডাঙৰ ডাঙৰ বহি স্ক্ৰিপ্ট লিখিব লাগে উলিয়াব লাগে গতিকে গোটেই সম্পূৰ্ণ সম্পূৰ্ণ ভিডিঅ'টো নকৰাকৈ চালে ভাল হয় আৰু যথেষ্ট লিখনি লিখিবলগীয়া হয় ভিডিঅ' ইডিটিং কৰিবলগীয়া হয় আপোনালোকলৈ এৰি দিবলগীয়া হয় নেটৱৰ্ক বেয়া থাকে কেনেদৰে আপলোড কৰোঁ মই জানো বাহিৰত গৈ ৰাস্তাত ৰখি থাকিব লাগে পথাৰলৈ যাব লাগে নেটৱৰ্কৰ কাৰণে বহুত এনেকুৱা ধৰণৰ কথা থাকে যদি ইউটিউবটো ভাল পায় আপুনি আপুনি যদি আপোনাৰ নিজৰ ছাবস্ক্ৰাইবাৰখিনিক ভাল পায় আপোনাৰ ছাবস্ক্ৰাইবাৰখিনিক আপুনি বান্ধি ৰাখিব বিচাৰে তেওঁলোকৰ মাজলৈ আপুনি আহিব বিচাৰে সকলোকে বিভিন্ন ধৰণৰ তথ্যখিনি আপুনি আগবঢ়াব বিচাৰে ইনফৰ্মেশ্যন দিব বিচাৰে আপোনালোকৰ ছাবছক্ৰাৰক যদি আপুনি সন্মান কৰে তেন্তে আপুনি সেইখিনি যিকোনো মূল্যতে আপুনি সেইখিনি কাম কৰিব আপুনি লাগিলে ৰাস্তালৈ যাবলগীয়া নহয় কিয় আপুনি লাগিলে পথাৰলৈ যাবলগীয়া নহয় কিয় গতিকে এইখিনি কাৰণে মই আপোনালোকক বহুত ভাল পাওঁ হৃদয়ৰ পৰা ভাল পাম লভ ইউ অল আৰু এনেদৰে সমৰ্থনখিনি আগবঢ়াই যাব আৰু কিউ এন এৰ ভিডিঅ'টো আজি ইমানেই আছিলে শ্বেয়াৰ কৰি থাকিব বেলেগৰ পৰা ছাবস্ক্ৰাইবাৰ কৰাই দিব আৰু ক'ব ছাবস্ক্ৰাইব কৰিবলৈ চাবলৈও ক'ব গতিকে আজিলৈ কি মানে ভিডিঅ' এইটোৱে আছিল আৰু যদিহে ভিডিঅ'টো ভাল পালে তেন্তে এটা এটা লাইক দিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব তেতিয়ালৈকে মই বিদায় মাগিছোঁ ধন্যবাদ